Hello, welcome to Cars for India. আজি বহুত দিনৰ মূৰত মই ভিডিঅ'ত আহিলো মানে ইউটিউব ভিডিঅ' শুট কৰিব মই সময় পোৱা নাছিল আপোনালোকে চাগে জানে আমাৰ নতুন এটা হেডকোৱাৰ্টাৰ ওপেন হৈছে যোৱা 14th অগষ্টত সো হেবিলাকৰে বহুত কাম আছিলে তো বহুত বিজি আছিলো তো আজি ফাইনালি আপোনালোকক এটা হেডকোৱাৰ্টাৰ টুৰ দিও বুলি ভাবিলো সো লেটস গো সো আপোনালোকে দেখা পাইছে মই ক'ত ৰখি আছো অলপমান এইটো চাওক এইটো হাইৱে হয় এইটো জালুকবাৰী কেটেলিয়া এক্স্যাক্টলি ক'বলৈ গ'লে এইখিনি কেটেলিয়া এইফালেদি চিধা যায় জালুকবাৰী ঠিক আছে এইটো আমাৰ কাৰ স্কোৱাড হেডকোৱাৰ্টাৰ আৰু মই এইফালে যদি দেখাওঁ এইটো চিধা অলপমান গৈ ৰেডিশ্যন ব্লু তো ৰাস্তাটো অলপ চিনি পাইছে তো এইফালে যেতিয়াই যায় এবাৰ সোমাই যাব তো এইটো আমাৰ এৰিয়া হয় এইখিনিত পাৰ্কিং এৰিয়া হয় এইটো দেখিছে চাগে এইটো পাৰ্কিং এৰিয়া আৰু এটা বস্তু দেখাওঁ আহক এইখন আমাৰ যোন আমাৰ পুৰণা কাষ্টমাৰ্ছ আছে তেওঁলোকে গম পাইছে এইখন আমাৰ বহুত মানে ইনিচিয়েল যিখন ডোৰ ষ্টেপ গাড়ী এইখন হয় তো অলপমান পুৰণা হৈছে বাট এইখনে সেইখন আমাৰ লক্ষী গাড়ীখন এইখন গাড়ী তো বৰ্তমান আমাৰ ৱাশ্বিংটো ষ্টাৰ্ট হোৱা নাই পাছফালে ৱাশ্বিং আৰু পেইণ্ট বুথ যোনটো এইটো ষ্টাৰ্ট হোৱা নাই চ' আমি বৰ্তমান এইখনেৰে ৱাশ্বিং কৰি আছোঁ এতিয়া আমি অলপ ভিতৰ চাম কাৰ স্কোৱাড হেডকোৱাৰ্টাৰ ভিতৰটো কেনেকুৱা আমি কৰিছোঁ আমাৰ 7 মাহৰ কষ্ট আপোনালোকক দেখাম আজি আহক মোৰ লগত ফাৰ্ষ্ট আমি ডিটেইলিং বেৰ পৰা ষ্টাৰ্ট কৰোঁ এয়া আমাৰ PPF-ৰ কাম ষ্টাৰ্ট হৈ আছে এইটো বেড আমাৰ PPF হয় মানে যিমান PPF-ৰ গাড়ী আছে এইটো বেড হয় আহক গাড়ীখন দেখাওঁ এবাৰ ফ্লোৰ লেমিনেশ্যন হৈ আছে আমাৰ ইয়াতে এবাৰ চাব পাৰে ভিতৰটো ঠিক আছে আৰু এইটো আৰু এটা বে আমাৰ বেটো দেখাব পৰা অৱস্থাত নাই কিন্তু মই দেখাই দিওঁ আমাৰ ইমানেই ল'ৰাকেইটা মানে এফিচিয়েণ্ট যে ইমান চাফা কৰি আৰু চাওক না কিমান চাফা কৰি থৈছে আৰু এটা চাওক যদি আমাক কেনেবাকৈ কণ্টেক্ট কৰিব লাগে 7575900140 এইখিনিকে অলপমান মই নিজৰ প্ৰমোশ্যন কৰি দিলোঁ যিবিলাক চাপৰ গাড়ী এইটো বেড হয় তো লাইক চিডান হেচবেক তো বেটো অলপমান এতিয়া খিচৰা খিচৰি হৈ আছে ৰূপেন বেটো অলপমান চাফা কৰি দিয়া না ৰূপেন ঠিক আছে আহক আৰু দেখাই আছোঁ এইখন গাড়ী পলিচ হ'ব এতিয়া ৰেডি হৈ আছে আমাৰ পলিচেছ তো এতিয়া পলিচ হ'ব এইখন গাড়ীত আপোনালোকে চাব পাৰিব এইটো আমাৰ ৰিচেপশ্যন এৰিয়া আমাৰ হিমাচল ৰিচেপশ্যনত বহে ওপৰতো বহে আজি ৰিচেপশ্যনত যোন বহে তেওঁ এবচেণ্ট আছে তো তাই বহিছে তো ৰিচেপশ্যনৰ এইফালে আহোঁ আমি অলপ এইটো হ'ল কাষ্টমাৰ লাউঞ্জ আমাৰ আহক কাষ্টমাৰ লাউঞ্জটো ল'ম নে কি গাড়ীখন লগাও দিয়া কাট কৰা এতিয়া চাওক আমাৰ এইটো কাষ্টমাৰ লাউঞ্জ আহক কাষ্টমাৰ লাউঞ্জটো আমি অলপমান আমি নহয় একচুৱেলি এইটো মই বহুত হেণ্ড পিক কৰি পেলাই এটা বস্তু মই ইয়াতে বনাইছোঁ মানে ৰেড চোফা তাৰপিছত এইটো এনিমেল প্ৰিণ্ট মোৰ যিবিলাক মানে মোৰ টেষ্ট হয় তো সেইবিলাক অলপমান মই দিবলৈ ইয়াতে ট্ৰাই কৰিছোঁ তো এইফালে চাওঁ আমাৰ ব্ৰেণ্ডছবিলাক ইয়াতে আছে ৰূপাছ আছে ইয়াতে আমি ৰূপাছৰ পলিচিং মেচিন কেম্পিং ইউজ কৰোঁ ইয়াতে বিগ ফুড পলিচিং ৰূপাছৰ চব আৰু এইবিলাক অলপমান ডিছপ্লে হয় যি আমি ইউজ কৰোঁ অলপমান আমি ৰাখিছোঁ ইয়াতে মষ্টলি ইয়াতে কাষ্টমাৰ লাউঞ্জত আমাৰ ব্ৰেণ্ডিংখিনি হৈছে আহক এইটো আমাৰ PPF-ৰ ডিছপ্লে হয় চিলড্ৰেন অৰেঞ্জৰ ইয়াতে ডিছপ্লে আছে তো অলপমান ইয়াতে ব্ৰেণ্ডিং ডিছপ্লে আৰু কাষ্টমাৰ আহি যাতে চাব পাৰে তো সেনেকৈ আমি ৰাখিছোঁ আৰু এটা আপোনালোকে আজি বস্তু দেখাওঁ আণ্ডাৰগ্ৰাউণ্ড এইটো দেখিছে এইটো ৱালটো ৱালৰ পাছফালে কি আছে এইটো চাওঁ এটা আমাৰ সৰুকৈ এটা পেণ্ট্ৰি এইটো আমি আণ্ডাৰগ্ৰাউণ্ড ৰাখিছোঁ
আহিব কেতিয়াবা আৰু চাহ কফি আৰু লগতে যদি মেগী খাব বিচাৰে উই কেন অফাৰ মেগী অলছ' বাট আহিব এবাৰ ঠিক আছে যোন এতিয়ালৈকে অহা নাই মই এই ভিডিঅ'টো এইটো কাৰণে বনাইছোঁ যাতে আপোনালোকে অফিচটো চাই পেলাই নিজৰ গাড়ীখনৰ যদি কিবা কাম থাকে তো ইয়াতে আহি পেলাই এবাৰ আমাৰ লগত কথা পাতিবহি গাড়ীখনো দিব চ' ইউ কেন হেভ আ গুড টাইম টুগেডাৰ অ'কে আহক এতিয়া আমাৰ মেইন বস্তু এটা চাওঁ যোনটো আমি আমাৰ বহুত কষ্টৰে আমি ইয়াতে লগাইছোঁ সেইটো হ'ল আমাৰ টাৰ্ণ টেবল এইটো আমাৰ ডিছপ্লে এৰিয়া হয় গাড়ীখন হৈ যোৱাৰ পিছত আমি ইয়াতে ডিছপ্লে কৰোঁ আৰু 360 ডিগ্ৰীত এইটো ঘূৰে 360 ডিগ্ৰী ঘূৰা এইটোৱে কাৰণ এটা লাইট আছে ওপৰত যাতে কিবা কাষ্টমাৰ্ছে যদি কিবা কমপ্লেইন থাকে ইয়াতে ভালকৈ চাই পেলাই লাইটৰ পোহৰত ধুনীয়াকৈ গাড়ীখন ৰিচিভো কৰিব আৰু গাড়ীখনৰ যদি কিবা কমপ্লেইন থাকে ইয়াতে ভালকৈ দেখা পাব গোটেই ফুল বডি আহক এবাৰ আজি ইয়াতে মোৰ গাড়ীখন উঠি আছে মোৰ গাড়ীখন এনেই নুঠাই ঠিক আছে ভিডিঅ'ৰ কাৰণে উঠাইছে আজি মই সঁচা কথা কৈ দিছোঁ মোৰ গাড়ীখন আজিলৈকে উঠা নাই এনেইতো আপোনালোকে মোৰ গাড়ীখন দেখিছে অলপমান তথাপিতো আৰু এবাৰ দেখাই দিওঁ ভিতৰটো বহুত লেতেৰা হৈ আছে নালাগে চাব চ' এইখনেই হ'ল আমাৰ ডিছপ্লে এৰিয়া আৰু ডিছপ্লে এৰিয়া পাছত কি আছে মই এইটো দেখাই আছোঁ আপোনালোকক আহক এখন হ'ল CSI আৰু এখন হ'ল এখন মিৰৰ য'ত গাড়ীখন আমি ডাবল দেখোঁ আৰু ইয়াতে যদি কোনোবাই চেলফি টেলফি ল'ব বিচাৰে মিৰৰ চেলফি চ' এভৰিৱান ইজ ৱেলকাম আৰু এই মিৰৰখন লগোৱা এটাই কাৰণ মানে বাস্তুৰ মতেও কয় যে মিৰৰ থাকিলে ভাল যোনটো বস্তু আহে তেওঁলোকৰ ৰিফ্লেকশ্যন পৰিলে ভাল ত' মই অলপমান বাস্তু মানো ত' সেইকাৰণে দিছ মিৰৰ ইজ ফৰ হিয়াৰ এণ্ড এইটো আমি এটা ব্ৰেণ্ডিং কৰিছোঁ ইয়াতো CSI যাতে ফটোজ ক্লিক কৰিলে গাড়ীৰ বেকগ্ৰাউণ্ডত CSI আহে ঠিক আছে আহিব বহুত ইণ্টাৰেষ্টিংকৈ বনাইছোঁ আমি বহুত কষ্ট 7 মাহ লাগিছে আপোনালোকক মই আগৰ কিছুমান ক্লিপছ ইয়াতে দেখাম ঠিক আছে মানে কেনেকুৱা অৱস্থাৰ পৰা কি হৈছে চ' বহুত কষ্টৰ মূৰত অলপমান কিবা এটা ট্ৰাই কৰিছোঁ বনোৱাৰ আহিব এবাৰ আশীৰ্বাদ কৰিব সদায় আহক আৰু দেখাই আছোঁ তো এইটো আমাৰ কাষ্টমাৰ লাউঞ্জ আপোনালোকে দেখিলে আৰু এইটো কেনেকৈ ফাটিলে ফাৰহান ইমান এক্সপেঞ্চিভ প্লাণ্ট এইটো মই গুৱাহাটীত বিচাৰি আনিছোঁ আৰু চব ফালি দিলে কি ক'ম আৰু ঠিক আছে যি নহওক মইতো অফ কেমেৰা হেণ্ডেল কৰি ল'ম মই জাষ্ট দেখিলোঁ এইটো প্লাণ্টৰ আহক এইটো এটা মই মানি প্লাণ্ট আছে মই কৈছোঁ আপোনালোকক মই বাছটো বহুত জানো ত' একৰ্ডিং টু বাছটো কিছুমান বস্তু আছে যিমানখিনি মোৰ মানে গুগল চাই অলপমান জ্ঞান পাইছোঁ আৰু বাছটো বিকজ কোনো প্ৰফেচনেলছ মই অনা নাই প্ৰফেচনেলছ আনিলে হয়তো আৰু কিবা কিবি হ'ল হয় বা এতিয়ালৈকে অনা নাই চ' সিমানেই ত' আমি এতিয়া তলৰটোতো চাইছোঁ এতিয়া ওপৰত কি আছে অলপমান আপোনালোকক দেখাওঁ আহক লেটছ গ' ইয়াতে আৰু এবাৰ নিজকে চাব পৰা যায় আৰু যোন বেকগ্ৰাউণ্ডত আছে তেওঁলোকো ওলাইছে মই স্থাপনাৰ বাপ্পা মই বহুত বাপ্পা মানুহ চ' বাপ্পা ফাৰ্ষ্ট অফ অল বাপ্পা তাৰপিছত দেখাই আছোঁ এইটো সৰুকৈ এটা লবি ইয়াতে যোনে বিলিং চিলিং কৰিব আহে এওঁলোক অকণমান এইখিনিতে বহে তাৰপিছত বিলিং হয় আজি আপোনালোকে ভাবিছে চাগে ইমান খালী অফিচ কিয় খালী অফিচ আজি ছানডে চব লিভত আছে আৰু গাড়ী ঘোৰাও কম মানুহ নাই ত' সেইকাৰণে আজি আৰামত শ্বুট কৰিব পাৰিছোঁ আহক এইবিলাক অ'পেন কিউবিকেল ইয়াতে আমাৰ ষ্টাফে কাম কৰে অলপমান আজি খালী হৈ আছে চববিলাক আহক আৰু ওপৰৰ পৰাও যাতে আমি ভালকৈ চাব পাৰোঁ তলত কি কাম হৈ আছে সেইকাৰণে এই প্ৰভিজনটো ৰখা হৈছে ধুনীয়াকৈ আৰু ভিডিঅ' চিডিঅ'জ উঠাবলৈও বহুত ভাল হয় ওপৰৰ পৰা চ' বহুত প্লান কৰি পেলাই কৰা হৈছে এইটো কেবিনেটছ হয় এওঁলোকৰ মানে ষ্টাফৰ কেবিনেটছ হয় ত' ইয়াতে এওঁলোকে কিবা কিবি ইম্পৰ্টেণ্ট বস্তু ৰাখে আহক লাইটকেইটা অন কৰা লাইটকেইটা এইটো আমাৰ ষ্ট'ৰ ৰুম খুলি পেলাই দেখাম নেকি অলপকৈ খুলি দেখাম চ'
সো ইয়াতে ইম্পৰ্টেণ্ট বস্তু ৰাখা হৈছে আৰু এইফালে আহোঁ এইটো একাউণ্টছ আজি সব লিভত ছুটি সবৰে সো এইটো একাউণ্টছৰ পৰাও ফুল ভিজিবিলিটি থাকে আহক এতিয়া লাষ্ট মোৰ কেবিন আৰু এইটো তন্ময়ৰ কেবিন তেওঁ যিহেতু নাই আজি ফাৰ্ষ্ট মোৰটো দেখাওক আহক অকণমান বহি লওঁ ভিডিঅ' কৰি কৰি ভাগৰ লাগি গৈছে পানী অলপো খাই লওঁ আৰু এটা বহুত কিউট বস্তু চবেই জানে মই বাপ্পাক কিমান ভাল পাওঁ এইটো বাপ্পা এটা গিফ্ট পাইছোঁ মই চাওক না কিমান কিউট এইটো মোৰ ভাইটি ব্ৰাদাৰ ইন ল জ্যোতিৰ্ময়ে দিছে মাইনা আই লাভ ইউ থেংকছ ফৰ দিছ চ' এনেকুৱা কিছুমান মানে এইবিলাক বহুত সৰু সৰু বস্তু বাট ইট এডছ টু ইয়ৰ লাইফ মানে এইখিনিতে মই ক'লোঁ আপোনালোকক যে মই চব হেণ্ডপিক কৰা কিন্তু ইয়াতে কিছুমান এনেকুৱাও বস্তু আছে যোন মোৰ ফ্ৰেণ্ডছ যোন মোৰ ৱেল উইচাৰ তেওঁলোকে মোক বহুত মৰমত গিফ্ট কৰা ত' মই দেখাব বিচাৰিছোঁ ফাৰ্ষ্ট অফ অল এইটো সৰু এটা আইফিল টাৱাৰ মোৰ বেষ্ট ফ্ৰেণ্ড শ্বাইনী দত্তা আই লাভ ইউ ত' তেওঁ দিয়া মোক আৰু এইটো এইখিনিতে দেখা পাইছে পিংক স্ৱেন কয় স্ৱেন ফেমিলি ৰাখিলে বহুত ভাল ত' এইটো মোৰ বহুত ভাল লগৰ টুলটুল তালুকদাৰ তেওঁ বাই প্ৰফেশ্যন তেওঁ মেকআপ আৰ্টিষ্ট হয় তো তেওঁ মোক এইটো গিফ্ট কৰা আৰু বাকী চব মোৰ আৰু এই দুটা পট পিজুচা বুলি মোৰ এজনী ফ্ৰেণ্ড আছে বহুত ভাল ফ্ৰেণ্ড তেওঁ দিয়া আৰু এইফালে আহক এইফালে দেখাওঁ এইটো কাৰণে দেখাইছোঁ যাতে মানে তেওঁলোকেও ভাল পাওঁ আৰু এইটো এটা লাভ টুলটুলে দিয়া চ' এইবিলাক সৰু কিছুমান বস্তু তেওঁলোকে গিফ্ট কৰা মোক আৰু বহুত ভাল পায় বহুত ভাল বিচাৰে চ' তেওঁলোকে যেতিয়া অফিচ আহিছে তো চাই পেলাই মই কি ভাল পাওঁ সেইমতে তেওঁলোকে দিছে তো ইয়াতো কিছুমান আছে মই দেখাই আছোঁ আপোনালোকক আহক এইটো এটা মেস্কুলিন লুক দিয়া হৈছে আৰু সেইটো ট'টেল ফেমিনিন তো আমি সেইকাৰণে মাজতে এটা পাৰ্টিশ্যন কৰি দিছোঁ যাতে তেওঁৰ ক্লাইণ্ট আহিলে তেওঁ হেণ্ডেল কৰিব আৰু মোৰ ক্লাইণ্ট আহিলে মই হেণ্ডেল যেনেকৈ মোকো ভাল পোৱা মানুহ আছে তন্ময়কো ভাল পোৱা মানুহ আছে চ' তেওঁকো এইটো টুলটুল আৰু জুৰি তেওঁলোক দুইজনে গিফ্ট কৰিছে আৰু বাকী চব মই হেণ্ডপিক কৰা আৰু এইটো এটা লাইট দিছোঁ তন্ময় যোনটো আজিলৈকে ইউজ নাই কৰা মানে ঠিক আছে কিন্তু মই দিলোঁ যে ভাল লাগিব কিন্তু আজিলৈকে ইউজ নাই কৰা The whole designing is done by KA Design. মোৰ বহুত ভাল ফ্ৰেণ্ড কৰিশ্মা কাকতি তেওঁ বহুত ধুনীয়া কাম কৰিছে আৰু যেনেকৈ মই বিচাৰোঁ সেনেকৈ গোটেইখিনি আছে ইয়াতে তো থেংক ইউ ছ' মাছ কে ইফ ইউ আৰ ৱাচিং দিছ আই লাভ ইউ থেংক ইউ ছ' মাছ আৰু চি ইউ চুন এখন চোফা মোৰ তো এটা সৰু বস্তু দেখাব বিচাৰিছোঁ সৰুকৈ মই ওলাইছোঁ আৰু ভিতৰত বহুত ডাঙৰকৈ ওলাইছোঁ আমি চ' এইটো আপোনালোকক দেখাব বিচাৰিছোঁ এইটো কাৰ স্কোৱাড ইণ্ডিয়াৰ বিষয়ে লিখা আছিলে আৰু এইটো মোৰ ফটো আৰু তন্ময়ৰ ফটো তো আমাৰ বিষয়ে লিখা আছে যদি এখন পায় মেগাজিন তেতিয়াহ'লে আপোনালোকে ল'ব পাৰে আৰু এইখন আমাৰ পৰ্টফলিঅ' আমি এতিয়ালৈকে কি কি কাম কৰোঁ আমি কি কি এচিভমেণ্ট কৰিছোঁ অলপমান যি আছে আজি 5 বছৰে ক'ত ক'ত কি কৰিলোঁ সেইখিনি ইয়াতে গোটেইখিনি আছে আৰু কি কৰিলে কোটিংছ কৰিলে কি বেনিফিট PPF কৰিলে কি বেনিফিটছ যি আপোনালোকৰ গাড়ীৰ কাম থাকে সেইবিলাকো ইয়াতে লিখা আছে মানে আপোনালোকৰ কি কি কৰিব পাৰে ইয়াতে তো আৰু অলপমান আমাৰ বিষয়ে লিখা আছে আৰু ইয়াতে আটাইতকৈ ভাল কথা ইয়াতে মানে বেনিফিটছ লিখা আছে তো বেনিফিটছখিনি আপোনালোকে যদি চাই ইয়াতে আহি পেলাই চাব পাৰিব ফ্ল'ৰ লেমিনেশ্যনৰ বেনিফিটছ আপোনাৰ কোটিঙৰ পলিচিঙৰ PPFৰ এভৰিথিং লিখা আছে আৰু ইয়াতে আমাৰ লাষ্ট পেজটো হ'ল ৰিভিউজ আমাক গুগলত কোনে কি আমাৰ বিষয়ে লিখিছে তো সেইখিনি আছে বহুত ভাল লিখা আছে কিছুমান এটা এটা বেয়া থাকিবই দিয়কচোন সেইখিনি নাথাকিলেনো কেনেকৈ লাইফটো চলিব হয়নে তো সেয়া আৰু সিমানেই হোপ আপোনালোকে ভাল পাইছে আমাৰ অফিচটো যদি ভাল পাইছে এবাৰ আহিব হেডকোৱাৰ্টাৰত আৰু পাছফালে আমাৰ ৱাশ্বিং আৰু পেইণ্ট বুথ বিশ্বকৰ্মাৰ আগে আগে ষ্টাৰ্ট হৈ আছে তো তেতিয়া আমাৰ যিমান এক্সিডেণ্ট গাড়ী হওক
কিবা ডেন্টিং এণ্ড পেইণ্টিং এভৰিথিং মানে কেছলেছ হৈ আছে আমাৰ ইঞ্চুৰেঞ্চৰ লগত টাই আপ হৈ আছে আমাৰ তো আপোনালোকে নিশ্চিন্ত মনে গাড়ীখন দি পেলাই যাব পাৰিব তো সেইটো আমি এটা ট'ৰ কৰিম বহুত সোনকালে যেতিয়া ৰেডি হৈ যাব বাট আজি ইমানেই আছিলে তো এইটো আছিল আমাৰ CSI হেডকোৱাৰ্টাৰ আৰু কিবা যদি বেয়া পাইছে ভাল পাইছে কমেণ্টত লিখিব আৰু আপোনালোক কেতিয়া আহি আছে কেতিয়া প্লেন কৰি আছে যদি প্লেন কৰি আছে সেইটোও লিখিব আৰু আমি এনেকুৱা ভিডিঅ'জ বনাই থাকিম আৰু আপোনালোকে আমাৰ পেজটো যদি লাইক কৰিছে ছাবস্ক্ৰাইব কৰিছে আপোনালোকে দেখিবই যে আমাৰ আজিকালি ভিডিঅ'জ গৈ থাকে কি কাম কৰোঁ তো সেইবিলাক ভিডিঅ'জ চাই থাকিব আৰু ভাল বেয়া সকলোখিনি মানে কমেণ্টত লিখিব অলপ সময় উলিয়াই কমেণ্টত লিখিব তেতিয়া আমি আৰু যদি আমাৰ কিবা বেয়া আছে ৰেক্টিফাই কৰিম যদি ভাল আছে আমি কণ্টিনিউ কৰিম তো এইটোৱে আমাৰ CSI হেডকোৱাৰ্টাৰ ৱেলকাম টু CSI হেডকোৱাৰ্টাৰ যেতিয়াই সময় পায় আৰু গুৱাহাটীৰ বাহিৰত যদি আছে গুৱাহাটী যদি আহি আছে তেতিয়াও আহিব থেংক ইউ ছ' মাছ আকৌ এবাৰ কৈছোঁ যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব থেংক ইউ ছ' মাছ এণ্ড গড ব্লেছ ইউ আৰু সুকলে থাকক ভালে থাকক হেল্থ ভালে থাকক চবৰে আৰু পজিটিভিটি স্প্ৰেড কৰি থাকক সদায় থেংক ইউ ছ' মাছ বাই বাই